নমস্কাৰ মিনতিকলৈ আপোনালোকক আদৰণি জানালোঁ। আজি এটা নতুন আপডেট আহিছে, সেইটো হৈছে 11.7 ভাৰ্চন। এই 11.7 ভাৰ্চনটোত কি কি আছে মই এইটোকে দেখাব বিচাৰিছোঁ। প্ৰথমে মোৰ মোবাইল স্ক্ৰীণত থকা প্লে ষ্ট'ৰত মই টাচ কৰোঁ, টাচ কৰি ওপৰত চাৰ্চ বটমত মই লিখিম পোষণ ট্ৰেকাৰ। পোষণ ট্ৰেকাৰ লিখাৰ পাছত এনেকুৱা এখন স্ক্ৰীণ ওলালে, ইয়াত আপডেট বুলি আহিলে, গতিকে আপডেট অপশ্যনটোত মই এতিয়া ক্লিক কৰিলোঁ। ফাইলটো 4.60 MB হয়। ক্লিক কৰাৰ পাছত এতিয়া আপোনালোকে ইয়াত দেখিছে যে 11.7 ভাৰ্চনটোত আপোনালোকে এই আপোনালোকে ইয়াত দেখিছে এইটো হৈছে যেতিয়া ভাৰ্চনটো আপোনালোকে যিকোনো এটা এপ আপডেট কৰাৰ পাছত এই কাৰ্চিনডাল যিডাল দেখিছে এই কাৰ্চিনডালত ক্লিক কৰি আপোনালোকে কোনটো ভাৰ্চন আপোনালোকে জানিব পাৰিব। মই ইয়াত এতিয়া ক্লিক কৰিলোঁ। ক্লিক কৰাৰ পাছত আপোনালোকে একেবাৰে তলত দেখিব যে এইটো হৈছে 11.7 ভাৰ্চন। এতিয়া আপোনালোকে আকৌ ওপৰলৈ যাওক। এই আপডেটটোত কি কি আহিছে ইয়াত আপোনালোকে দেখা আছে, এপ অপ্টিমাইজেশ্যন আহিছে, ৰিমুভ OTP ফ্ৰম এড বেনিফিচিয়াৰী। আগতে ৰেজিষ্ট্ৰেশ্যন কৰোঁতে বেনিফিচিয়াৰী মোবাইলৰ OTP আহিছিলে, সেই OTPটো অহাৰ পাছতে ৰেজিষ্ট্ৰেশ্যন কৰিছিলে, নিউ ৰেজিষ্ট্ৰেশ্যন, এতিয়া সেইটো নালাগে। তাৰপিছত 3 নম্বৰটো হৈছে হেল্থ ID ক্ৰিয়েশ্যনছ। তাৰপিছত আহিছে মাইনৰ বাগ ফিক্সেশ্যনছ। এতিয়া আমি এইটা চাম। এতিয়া মই আকৌ বেক হ'লোঁ। বেক হোৱাৰ পাছত অপেন অপশ্যনটো মই ক্লিক কৰিলোঁ। অপেন অপশ্যনটো ক্লিক কৰাৰ পাছত এনেকুৱা এখন স্ক্ৰীণ ওলালে, মই তাত আগৰ দৰে নিজৰ মোবাইল নম্বৰটো ইয়াত ভৰ্তি কৰিব লাগিব। তাৰপিছত MPIN নাম্বাৰ ভৰ্তি কৰাৰ পাছত মই এতিয়া লগ ইন কৰিম। তাৰপিছত এনেকুৱা এখন স্ক্ৰীণ ওলালে, এতিয়া মই যি দুটা ফাইল আপোনালোকে দেখিছে মই বেনিফিচিয়াৰী ফাইলটোত মই এতিয়া ক্লিক কৰিলোঁ। ক্লিক কৰাৰ পাছত প্ৰেগনেণ্ট লেক্টেটিং চিলড্ৰেন বা এডলচেণ্ট গাৰ্ল, ডেইলি টেকিং, অৰফেন চিলড্ৰেন, এইকেইটা মডুল আপোনালোকে দেখিবলৈ পাব। এতিয়া মই প্ৰেগনেণ্ট ৱমেন অফ মডুলটো যদি মই ক্লিক কৰোঁ, ক্লিক কৰাৰ পাছত এনেকুৱা এখন স্ক্ৰীণ আপোনালোকে দেখিলে পাব য'ত তিনিগৰাকী বেনিফিচিয়াৰী বা তিনিগৰাকী উপভোক্তা প্ৰেগনেণ্ট ৱমেন শ্ৰেণীত অন্তৰ্ভুক্তি হৈ আছে। এতিয়া মই যদি নিউ ৰেজিষ্ট্ৰেশ্যন অপশ্যনটোত যদি মই ক্লিক কৰোঁ, তেনেহ'লে এনেকৈ আপোনালোকে ইয়াত প্ৰেগনেণ্ট নেম অফ প্ৰেগনেণ্ট ৱমেন, নাম, হাজবেণ্ডৰ নাম, আধাৰ নাম্বাৰ, হেল্থ আই ডি আৰু ডেট অফ বাৰ্থ আৰু মোবাইল নাম্বাৰ এনেকৈ ভৰ্তি কৰিব আগৰ নিচিনাদৰে লাগিব। কিন্তু ইয়াত কোনো OTP উপভোক্তাৰ মোবাইললৈ নাযায় বা ভেৰিফাই নকৰাকৈ ইয়াৰ ৰেজিষ্ট্ৰেশ্যন কৰিব পাৰি। তাৰপিছত এটাখিনি ভৰ্তি কৰাৰ পাছত ইয়াত ছাবমিট অপশ্যনটো ক্লিক কৰিব লাগিব। তাৰপিছত এতিয়া ইয়াত আপোনালোকৰ আৰু এটা দিয়া আছে যে এইটো হেল্থ ক্ৰিয়েট হেল্থ ID, এই হেল্থ ID যদি আপোনালোকে ক্ৰিয়েট কৰাৰ পাছত সেইগৰাকী উপভোক্তাৰ আধাৰ নম্বৰটো ইয়াত আপোনালোকে ভৰ্তি কৰিব লাগিব। তাৰপিছত ইয়াত টিক মাৰিব লাগিব, আই প্ৰভাইড মাই কনচেণ্ট টু পোষণ ট্ৰেকাৰ, এই ব্যৱহাৰ কৰি এতিয়া কণ্টিনিউ অপশ্যনটোত ক্লিক কৰিব লাগিব। পাছত মই এইটো কেনেকৈ হেল্থ ID ক্ৰিয়েট কৰে পাছৰ মই ভিডিঅ'টোত আপোনালোকক দেখাম। গতিকে এই ভিডিঅ'টোত মই বেছি দীঘলীয়া নকৰোঁ। যদি ভিডিঅ'টো ভাল লাগিল লাইক শ্বেয়াৰ কৰিব বুলি আশা ৰাখিলোঁ, আৰু যদি নতুনকৈ চাইছে তেনেহ'লে ছাবস্ক্রাইব কৰিব বুলি আশা ৰাখিলোঁ। ধন্যবাদ।